দেশৰ এগৰাকী প্ৰখ্যাত সাংবাদিক তথা নিউজ এংকৰৰ কৰোনাত আক্ৰান্ত হৈ মৃত্যু খাবতি ললে ৰোহিত চাৰ্ডানাই ৰাষ্ট্ৰীয় নিউজ চেনেল আজতকৰ নিউজ এংকৰ আছিল ৰোহিত আৰু ৰোহিত অতি জনপ্ৰিয় এংকৰ আছিল তালঠোক অনুষ্ঠানৰ জৰিয়তে প্ৰচুৰ জনপ্ৰিয়তা অৰ্জন কৰিছিল ৰোহিত চাৰ্ডানাই আজতক চেনেলত দংগল শীৰ্ষক আলোচনা অনুষ্ঠান এংকৰিং কৰিছিলে প্ৰয়াত সাংবাদিকগৰাকীয়ে কৰোনাত আক্ৰান্ত হৈ 42 বছৰ বয়সত ৰোহিত চাৰ্ডানাৰ মৃত্যু হয় দেশৰ অতি জনপ্ৰিয় সাংবাদিকসকলৰ ভিতৰত অন্যতম আছিল ৰোহিত চাৰ্ডানা তেওঁৰ আজতকৰ দংগল টক শ্ব অতি জনপ্ৰিয় টক শ্ব আছিল দংগল টক শ্বত দেশৰ ৰাজনীতিৰ পৰা আৰম্ভ কৰি অৰ্থনীতি আৰু সমাজৰ বিভিন্ন দিশক লৈ অতি ক্ষুৰ্ধাৰ বিতৰ্ক হৈছিলে আৰু এই যথেষ্ট তথ্য সমৃদ্ধ ক্ষুৰ্ধাৰ বিতৰ্ক অনুষ্ঠানটোৰ আঁতধৰোতা হিচাপে ৰোহিত চাৰ্ডানাই সমগ্ৰ দেশৰে দৰ্শকৰ মাজত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিলে মাত্ৰ 42 বছৰ বয়সতে কৰোনাত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰে ৰোহিত চাৰ্ডানাই ৰোহিত চাৰ্ডানাৰ মৃত্যুটো দেশৰ সাংবাদিক মহল তথা তেওঁৰ অনুগামীৰ মাজত শোকৰ গভীৰ শোকৰ ছাঁ পৰিছে আৰু কৰোনাত যোৱা 24 ঘণ্টাত কৰোনাত দিল্লীৰ দুগৰাকী সাংবাদিকে এনেদৰে মৃত্যু খাবতি ল'বলগীয়া হয় আজতকৰ ৰোহিত চাৰ্ডানা আৰু টাইমছ অৱ ইণ্ডিয়াৰ নীলাক্ষী ভট্টাচাৰ্যই মৃত্যু খাবতি ল'বলগীয়া হয় কৰোনাত আক্ৰান্ত হয়।